One life, one dream, one passion, traveling. I have come so far because I dare to do what I'm crazy about. So here I am in the search of something new and exciting. धीरे चलना है मुश्किल तो जल्दी ही सही आँखों के किनारों में बहाने ही सही हम चले बहारों में गुनगुनाती राहों में धड़कने भी तेज है अब क्या करें वक्त है तो जीने दे दर्द है तो सीने दे ख्वाहिशें अनजान है अब क्या करें शब्दों के पहाड़ों पे आरु आज आमार रातिपुआ साढ़े साढ़े टा मारने तो उल्लार कथा सिले किंतु रातिपुआ बरोखुन दी दिले कारण है मैं उल्लापन हुआ ये लो ऐतिया दोस्ता बजे पाँच छः टाइम किमान होल दोस्ता बजे लो आधा घंटा से हमें साढ़े घर बाहर मत है ही पाम কিন্তু ঘরত কাম আছিলে একো নাই এদিন রেস্ট লোব লাগবে আর পিছবিলাকে যামগে কামত আর গম পায়ে মই পার্ট টাইম কিবা একটা কাম করে আছো কাম করব লাগবে না ঘরের যে ডাঙর লড়া তেতিয়াহে ঘরখন চলিব সবে যদি মিলাপতিকে ঘরখন চলাও তেতিয়াহে হব ন আর মোর মনিটাইজেশন হবলার বেশি না লাগে মাত্র মোক আর 200 ঘন্টা লাগে 3800 ঘন্টা হয়ে গল আপনাদের প্লিজ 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 আপনাদের প্লিজ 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 মোর জলদি 200 ঘন্টা কমপ্লিট করে দিও আপনাদের অল্প ভিডিও ভিডিওব শেয়ার করে দিব তেতিয়াহে মই আর আপনাদের যদি মোক সাপোর্ট করে তেতিয়াহে মই আর ধুনিয়া ধুনিয়া ভিডিও বনাব পাৰিম আজি তো মই বেলেগর ক্যামেরা লৈ ভিডিও বনাই আছো দাদা এজনের দা নমুদিক ফিট বুলি আছে নে কি আছে মই ইয়াত স্ক্রিনত দি দিছো আপনাদের গৈ পেলাই ফলো করে দিব দাদাজনে মোক বহুত হেল্প করেছে কিন্তু ভিডিও বনাত আৰু চাগে আৰু মই ট্রাই কৰিম নেক্সট ভিডিও আমাৰ সৰু পথাৰৰ যিমান বস্তু আছে সব আপোনালোকক ড্ৰোন যদি কেপচাৰ কৰি আৰু আপোনালোকে প্লিজ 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 ভিডিঅ'বোৰ মোক শ্বেয়াৰ কৰিব তেতিয়াহে মই আৰু ভাল ভাল ভিডিঅ' বনাবলৈ চেষ্টা পাৰিম সব বন্ধুসকল আজি আমাৰ ডেষ্টিনেশ্যনটো আছিলে সৰু পথাৰৰ পৰা গৰম পানীলৈকে আজি বহুত কষ্ট হ'ল ভালো লাগিলে ভাগৰ লাগিলে কৈছো ন সব হ'ল লাষ্টত গৈ থৈ মানে বহুত ভাল লাগিলে কাৰণ ইমান ধুনীয়া পৰিৱেশৰ মাজত আমি আহি পাই গৈছোঁ বাইক লৈ বহুতবাৰ আহিছোঁ বাইক লৈ অহাৰ মই ইমান মজা নাই যিমান আমি চাইকেল লৈ আহিছোঁ আৰু আজি সৰু সুৰা ভিডিঅ'টো যদি চাই ভাল পালে তেতিয়াহ'লে লাইক কৰিব চাই কৰিব ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো টিংকে টিপি দিব তেতিয়া মোৰ আহিবলগীয়া নতুন নতুন ভিডিঅ' আপোনালোকে সৰ্বপ্ৰথমে পাই যাব তিনিদিন দাতা বি চেফ বি হেপি জয় আয়